নমস্কাৰ স্বাৰ্থসকল ৰাজ্যৰ অংগনবাড়ী কৰ্মী আৰু ৰান্ধনী কৰ্মীসকলৰ বাবে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা বৃহৎ মন্তব্য আগবঢ়াইছে গতিকে চাৰ্বদাসকল বলক আমি এই ভিডিঅ'ৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সেই গুৰুত্বপূৰ্ণ মন্তব্যটো জানি লওঁ তাৰ আগতে আপোনালোকক এটা অনুৰোধ অনুগ্ৰহ কৰি আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব কাৰণ আপোনালোকৰ এটা লাইক আৰু এটা শ্বেয়াৰ আহিছে আমাৰ পৰিশ্ৰমৰ ফল আৰু যিহেতু আমাৰ এই চেনেলটো চৰকাৰী কৰ্মচাৰীসকলৰ ওপৰত প্ৰতিষ্ঠিত সেয়েহে নতুনকৈ অহা ছাৰ্বদাসকল অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ছাৰ্বদাসকল ৰাজ্য চৰকাৰৰ দ্বিতীয় বৰ্ষপূৰ্তিৰ দিনটোতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বহুকেইটা গুৰুত্বপূৰ্ণ মন্তব্য আৰু ঘোষণা কৰিছে তাৰে মাজতে সাংবাদিকৰ এটা প্ৰশ্নৰ উত্তৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই অংগনবাড়ী কৰ্মী আৰু ৰান্ধনী কৰ্মীসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে ইয়াত চাব কৈছে যে অংগনবাদী কৰ্মীসকলে আৰু মধ্যাহ্ন ভোজন কৰ্মচাৰীসকলে সময়ে সময়ে কৰা আন্দোলনক মুখ্যমন্ত্ৰীয়ে কয় যে সেয়া আন্দোলন নহয় দাবীহে গণতন্ত্ৰত দাবী থাকিবই কাৰণ মানুহৰ আশা থাকে তেওঁলোকে চৰকাৰৰ পৰা অধিক আশা কৰে বাবেই দাবী কৰি আহিছে এতিয়া অসমত কোনেও প্ৰতিবাদ কৰিবলৈ নাহে চৰকাৰৰ দৃষ্টিগোচৰ কৰিবলৈহে আহে গতিকে চাৰ্বদ ইয়াৰ পৰা আমি বুজিব পাৰিলোঁ যে অংগনবাড়ী কৰ্মী আৰু ৰান্ধনী কৰ্মীসকলে তেওঁলোকৰ দৰমহা বৃদ্ধিৰ বাবে যি আন্দোলন কৰি আহিছে সেইটো অসম চৰকাৰৰ দৃষ্টিপোচৰ হৈছে গতিকে আমি আশা কৰিব পাৰোঁ যে অতি শীঘ্ৰে অসম চৰকাৰে ৰান্ধনী কৰ্মী আৰু অংগনবাড়ী কৰ্মীসকলৰ বিভিন্ন সমস্যাসমূহ সমাধান কৰিব অৰ্থাৎ তেওঁলোকৰ ন্যূনতম দৰমহা বৃদ্ধিৰ যি দাবী আছে সেই দাবী অসম চৰকাৰে পূৰণ কৰিব গতিকে চাৰ্জাসকল অনুগ্ৰহ কৰি আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব কাৰণ আপোনালোকৰ এটা লাইক আৰু এটা শ্বেয়াৰ আহিছে আমাৰ পৰিশ্ৰমৰ ফল আৰু যিহেতু আমাৰ এই চেনেলটো চৰকাৰী কৰ্মচাৰীসকলৰ ওপৰত প্ৰতিষ্ঠিত সেয়েহে নতুনকৈ অহা চাৰ্বদেসকলে অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব